হয় এটো আমাৰ আগৰ পৰাই আমি যেটো কৈ আছিলোঁ আমাৰ এক্সপেক্টেশ্যন আমাৰ যেটো অনুমান আছিল যে ভাৰতীয় জনতা পাৰ্টিৰ খুব সুন্দৰ ফলাফল হ'ব আৰু যোৱাবাৰ যিটো আমি 303টা ছিট পাইছিলোঁ ভাৰতীয় জনতা পাৰ্টি এইবাৰ তাতকৈ বৃদ্ধি হ'ব আৰু আমাৰ এন ডি এ যিটো কোৱালিশ্যন তাৰ আমি এতিয়াও আশাবাদী এক্সিট পোলত যদিও 380 তেনেকুৱা দি আছে আমি 380 বা 410-15 আমি পাব পাৰোঁ আমি এতিয়াও হোপফুল যে 400 আমাৰ ক্ৰছ হ'ব লাগে এই 4 তাৰিখৰ যেতিয়া নিৰ্বাচনী ফলাফল ঘোষণা হ'ব গতিকে এয়া হৈছে ভাৰতবৰ্ষৰ জনপ্ৰিয় নেতা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ 10টা বছৰ তেওঁ যি কাম কৰিলে আৰু ৰাইজৰ যি মৰম তুলিবলৈ সক্ষম হ'ল তাৰে এটা ফলাফল আৰু উত্তৰ পূৰ্বাঞ্চলটো খুব ভাল এটা আমি ফলাফল আমি দেখিব পাইছোঁ আৰু অসমৰ ৰিজাল্টটো খুব ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাক উৎফুল্লিত কৰিছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেনেকৈ দ্ৰুত উন্নয়ন কৰিছে অসমৰ আৰু তাৰ প্ৰতি ৰাইজ আকৰ্ষিত হৈছে আৰু বহুতে বহুত কথা কৈ আছিল কিন্তু এক্সিট পোলে এতিয়া সেইবিলাক সকলো চুৰমাৰ কৰি আমাক 12খন বা তাতকৈ অধিক ছিট এতিয়া প্ৰজেক্ট কৰা দেখাইছে বহুকেইটা চেনেলে গতিকে এয়া হৈছে সুশাসন আৰু ৰাইজৰ হৈ উন্নয়নমূলক কাম কৰাৰ এটা ৰাইজৰ আশীৰ্বাদ এই নিৰ্বাচনে ভাৰতীয় জনতা পাৰ্টিলৈ দিলে মোটামুটি আমি যিবিলাক দেখিছোঁ এক্সিট পোলবিলাকে ওচৰে পাঁজৰে যায় যিমানটা ইলেকশ্যনৰ হেৰি দেখিছোঁ ক'ৰবাত কেতিয়াবা কাটচিট মানে এক্সিট পোলটো নুখুলিয়াব পাৰে কিন্তু আমি যিবিলাক দেখিছোঁ সেইবিলাক প্ৰায় এক্সিট পোলৰ ওচৰ আচৰি যায় কেতিয়াবা কম পালে যিজনে দলে কম দেখাই নামানে এইটো এক্সিট পোলটো সত্য নহয় বুলি কয় সৰহপোৱাকেইটাই কয় নাই এইটো ভালেই দেখাইছে বুলি কয় এতিয়া আমি তথাপিও আমি সন্তুষ্ট নহয় যে এই এক্সিট পোলত যিটো দেখাইছে এইটো কম পৰিমাণে বিজেপিৰ ছিট দেখাইছে আৰু ইয়াতকৈও অধিক ছিট আমি পাম বুলি আমাৰ বিশ্বাস কৰিমগঞ্জ আৰু ধুবুৰী অলপ ডাউটফুল আছে বাকী 12খন আমাৰ সুন্দৰভাৱে ওলাই আছে কৰিমগঞ্জো আমি জিকিম ধুবুৰীটো ডাউট আছে গতিকে ধুবুৰীত মই আমি আগৰ পৰাই কৈ আছোঁ যে আমাৰ স্থিতি তাত শক্তিশালী নহয় কাৰণ ভোটৰ পেটাৰ্ণ যিটো আছে ভোটাৰসকলৰ সেইটোৰ ওপৰতে বেছ কৰি আমি কথা কৈছোঁ আৰু যিখিনি সুন্দৰভাৱে ৰাজনৈতিকভাৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিশ্লেষণ কৰি এই 14টা সমষ্টিতে তেওঁৰ যিটো ৰাজনৈতিক পটুতা তাত পৰিলক্ষিত হৈছে আৰু তেওঁ যি ফৰ্মুলা বনাইছে তাৰ ওপৰত নিৰ্বাচনত আমি সকলোৱে কাম কৰিছিলোঁ আৰু মই ভাবোঁ ফলাফল খুব সুন্দৰ হ'ব অসমৰ ক্ষেত্ৰত আৰু আমি এটা ভাল স্থিতিত আগবাঢ়িম এই লোকসভা নিৰ্বাচন 100% যোৰহাটটো তাত কৈছেনে নাই যোৰহাটটো মিডিয়াই গৌৰৱ গগৈ জিকাব বুলি কৈছে কিন্তু আমাৰ যিটো ইণ্টাৰনেল এছেছমেণ্ট আমি নিজে তাত কাম কৰিছোঁ গৈ মাজুলীত মই 175টা সমষ্টিৰ ভিতৰত বুথ কমিটিৰ ভিতৰত 1টা বুথ কমিটিত যাব নোৱাৰিলেও তাত মানে গাড়ী যোৱাৰ ব্যৱস্থা মানে নাও নাযায় তাৰ বাহিৰে মই গোটেইকেইটাত বুটে মই গৈ পেলাই নৱেম্বৰ মাহত কাম কৰি আছোঁ প্ৰায় 15 দিন মই তাত আছিলোঁ চ' গতিকে সেই ভিতৰৰ যিটো ইনফৰ্মেশ্যন ৰাইজৰ যিটো এটা তেখেতসকলৰ মনৰ কথা সেইবিলাক মই তেতিয়াই গম পাইছিলোঁ আৰু সেই ভিতৰৰ পৰা যেতিয়া আমি গৈ পেলাই কাম কৰি পেলাই আমি এতিয়া কথা কওঁ তেতিয়াহ'লে তাত এটা সত্যসত্যতা থাকে এনেই আজি গুৱাহাটীত বহি পেলাই বা যোৰহাটত টাউনত বহি পেলাই আমি যদি কওঁ তেতিয়াহ'লে সেইটো সঠিক তাৰ সমীকৰণটো নহ'ব গতিকে যোৰহাটটো আমি অনায়াসে জিকিম নগাঁও টাফ আমাৰ আৰু কৰিমগঞ্জ কিন্তু টাফ হ'লেও আমি এটা খুব তাত আশাবাদী যে আমাৰ যি ধৰণেৰে আমি কাম কৰিছোঁ কাৰ্যকৰ্তাই একদম গ্ৰাছৰুট লেভেলত কাম কৰিছে সেইটো কংগ্ৰেছৰ কাৰ্যকৰ্তাক তেনেকুৱা কাম কৰা আমি দেখা নাই আৰু এইবাৰ মাইনৰিটি ভোট আপোনালোকে আচৰিত হ'ব 4 তাৰিখে যেতিয়া খুলিব কৰিমগঞ্জ আৰু নগাঁৱত কেনেকুৱা মাইনৰিটি ভোটাৰসকলে বিজেপিক আঁকোৱালি লৈছে আৰু সেইটোৱে আমাৰ আশা যে আমি এই 2খন ছিটো আমি জিতিব লাভ কৰিম ৰাইজৰ দল দেখিব পোৱা গৈছে দুইটাৰ অৱস্থা তেনেই আচলতে দেখিব পোৱা গৈছে যে কংগ্ৰেছক 2খন আসন দিছে ইউ ডি এফ 0 বুলি দিয়া হৈছে এতিয়াটো দিলে মই কি কৰিম আৰু মইতো ক'বলগীয়া নাই এইটো এক্সিট পোলে দিছে
মইতো দিয়া নাই, আমিতো কিমান জিকিম সেইটো আমি কৈ আছোঁ। নাইন প্লাছ থ্ৰী যোৱাকালিও মই কৈছোঁ, আজিও কৈছোঁ নাইন প্লাছ থ্ৰী, কাৰণ বাৰটাটো আমাৰ মোটামুটি কনফাৰ্ম, দুটা ছিটত অকণমান আমি প্লাছ মাইনাছত আছে, এটা ছিটটো মাইনাছ বুলিয়েই ধৰিছোঁ আৰু, আৰু এটা ছিটটোত আমাৰ ফিফটি ফিফটিত আছে। নগাঁও আৰু কৰিমগঞ্জৰ দুটাৰ ভিতৰত মিলি আমি আশা কৰিছোঁ দুটাই জিকিম, কিন্তু এটা শ্লিপ হৈ যাব পাৰে। তো গতিকে ধুবুৰী আৰু নগাঁও কৰিমগঞ্জৰ ভিতৰত দুখন ছিট আমি আমাৰ অকণমান টান আছে, কিন্তু এই তিনিখনৰ ভিতৰত দুখন আমি ওলাই যাব পাৰোঁ, তেতিয়া আমাৰ তেৰখন নহ'ব পাৰে। নাই, জনিংটি কাঠাৰ ক'বলৈ গ'লে সেই জনজাতীয় অঞ্চলসমূহত তেওঁ অকণমান হেৰি আছে, নথকা নহয়, কিন্তু ৰাজনীতিত হৈছে আপোনাৰ প্ৰত্যেকটা ছেকশ্যনৰ পৰা ভোট পাব লাগিব। অকল মই ট্ৰাইবেল পলিটিক্স কৰি গৈ পেলাই অকল ট্ৰাইবেলৰ ভোট লৈ ইলেকশ্যন জিকিম বুলি ক'লে সেইটো এটা অবাস্তৱ কথা, কাৰণ ভোটৰ সমীকৰণটো, ভোটটোতো চবৰে লাগিব, ট্ৰাইবেলৰো লাগিব, নন ট্ৰাইবেলৰো লাগিব, বামুণৰো লাগিব, মুছলমানৰো লাগিব, চ' গতিকে খ্ৰীষ্টানৰো লাগিব, হিন্দুৰো লাগিব, বুদ্ধিষ্ট শিখ জৈন চবৰে লাগিব। ভোট হৈছে অংক, যোনে বেছি পালে সেই জিকিলে। গতিকে ডিফু সমষ্টিততো আমাৰ কোনো কণ্টেষ্টেই নাই, সুন্দৰভাৱে আমি সেই ছিটটো জয়লাভ কৰিম। মই শূন্যত গদা গুৰুৱা মানুহ নহয়, চাৰি তাৰিখৰ ৰিজাল্টটো হ'ব, আপোনালোকে তাৰপিছত সুধিব, তেতিয়া মই এই বিষয়ে কমেণ্টত দিম। চাওক, পলিটিকেল পাৰ্টি কোনো এটা দলে শূন্য হ'ব বুলি ভবাটো এটা মূৰ্খামিৰ এটা পৰিচয়, কাৰণ কোনো এটা দলেই তেখেতসকলে এটা কমজুৰি এটা হেৰি কৰি পেলাই নিৰ্বাচনত নানামে বা ৰাজনীতি কৰি নাথাকে, চবেই চেষ্টা কৰে নিজৰ দলটোক সক্ৰিয় কৰিবলৈ, বিজেপিও তেনেধৰণে কৰি আছে। গতিকে আমি কষ্ট কৰিছোঁ বুলি ভাবি পেলাই বেলেগে কষ্ট কৰা নাই বুলি আমি যদি ভাবি থাকোঁ, তেতিয়াহ'লে সেইটো পলিটিকেলি ইনকাৰেক্ট, সেইটো ভুল কৰা হ'ব। তেখেতসকলে কিমান কষ্ট কৰিছে আমিতো গৈ তলত চোৱা নাই, গতিকে এতিয়া গৈ কোনোবা এটা দল শূন্য হ'ব কিবা হ'ব সেইটো কৰি থকাটো এটা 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 হাইপ'থেটিকেল মানে আপোনাৰ ষ্টেটমেণ্ট, আৰু মই সেইটোত ক'ব নিবিচাৰোঁ। গতিকে চাৰি তাৰিখে চাই লওঁ ৰিজাল্টটো, তাৰপিছত দেখা যাব, কাৰণ লোকসভা নিৰ্বাচনত হাৰি পেলাইও বিধানসভাত ভাল ফল দেখুওৱা আছে, বিধানসভাত লোকসভাত ভাল ফল দেখুওৱাৰ পিছতো বিধানসভাত মানে ফলবিলাক বেয়া হয়, কাৰণ আপুনি ৰাজস্থানত চাওক, যোৱাবাৰ এম পি ইলেকশ্যনত আমি পঁচিছটা পঁচিছটা ছিটেই পাইছিলোঁ, কিন্তু বিধানসভা ইলেকশ্যনতোতো আমি চৰকাৰ হেৰুৱাইছিলোঁ যোৱাবাৰ, এইবাৰ আকৌ আমি আকৌ তাত বিধানসভাত আমি জয়লাভ কৰিলোঁ ৰাজস্থানত, কিন্তু এইবাৰ লোকসভাত আকৌ দুই তিনিটা ছিট দেখোন আমাৰ কম দেখাই আছে, চাৰি পাঁচটা, যোৱাবাৰতকৈ ছিট কমিলে বুলি দেখুৱাই আছে, কিন্তু এইটো চাৰি তাৰিখে আমি ক'ব পাৰিম তাৰ সঠিকভাৱে গোটেইখিনি ৰিজাল্ট অহাৰ পিছত।